ৰাজ্যখনে লৈ অহা কল্যাণকামী আঁচনিৰ ভিতৰত এই আঁচনিখনে এটা অন্যতম আঁচনি বুলি অনাগত দিনত গণ্য হ'ব। তৃতীয় এটা আঁচনি, এই আঁচনিটো সৰু আঁচনি বাট ইট হেজ এ হিউজ ইম্পেক্ট। আমি এটা সমাজৰ ইতিবাচক বাৰ্তা প্ৰেৰণৰ ক্ষেত্ৰত এইটো এটা ডাঙৰ মেছেজ আছে। সেইটো হ'ল ষ্টেট গভৰ্ণমেণ্টত আমাৰ যিসকল দিব্যাংগ কৰ্মচাৰীয়ে কাম কৰে, বহুখিনি দিব্যাংগ কৰ্মচাৰীয়ে কাম কৰে বিকজ অফ 3% ৰিজাৰ্ভেশ্যন ফৰ ডেম, বহুতখিনি দিব্যাংগ কৰ্মচাৰীয়ে কাম কৰে। এতিয়াৰ পৰা তেওঁলোকে গাড়ী মটৰ স্কুটাৰ যদি কিনে বেংকৰ পৰা লোন লয়, আমি তেওঁলোকৰ 4% ইণ্টাৰেষ্ট চৰকাৰে বহন কৰিম। অৰ্থাৎ ধৰি ল'লোঁ এজন দিব্যাংগ কৰ্মচাৰীয়ে 10 লাখ টকাৰ বেংকৰ লোন লৈ এখন গাড়ী কিনিলে, 10 লাখ টকাৰ গাড়ী কিনিলে 12% সুদ, 1,20,000 বছৰি তেওঁ সুদ দিব লাগে। সেই 1,20,000ৰ 40,000 টকা ৰাজ্য চৰকাৰে বহন কৰিব। তাৰমানে 4% সুদ দিব্যাংগ কৰ্মচাৰীয়ে যি গাড়ী যান বাহন দুচকীয়া চাৰিচকীয়া যি যান বাহন ল'ব, সেই যান বাহনৰ বাবে 4% বেংকৰ পৰা সুদ ল'লে 4% সুতৰ দায়িত্ব ৰাজ্য চৰকাৰে বহন কৰিব। এই আঁচনিৰ জৰিয়তে আমাৰ দিব্যাংগ কৰ্মচাৰীসকলে যথেষ্টখিনি সুবিধা লাভ কৰিব। তেওঁলোকে গাড়ী মটৰ বিশেষকৈ কাষ্টমাইজ কৰি ল'ব লাগে, তেওঁলোকৰ গাড়ী মটৰখিনি তেওঁলোকে কাষ্টমাইজ কৰি লোৱাৰ বাবে তেওঁলোকে সুবিধা পাব আৰু ৰাজ্য চৰকাৰে এই সুতৰ দায়িত্ব বহন কৰিব। এই তিনিটা বিশেষ আঁচনি আজি আমি ৰাজ্য চৰকাৰে আৰম্ভ কৰিছোঁ আৰু তাৰ সংবাদ আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক জনাবলৈ আমি এই সংবাদমেলৰ আয়োজন কৰিছিলোঁ। আপোনালোকৰ যদি এই বিষয়ত কিবা প্ৰশ্ন আছে মোক সুধিব পাৰে। ডেট ইজ এ চেণ্ট্ৰেল গভৰ্ণমেণ্ট মিল, ষ্টেট গভৰ্ণমেণ্টৰতো কোনো কমেণ্ট নাথাকে, বাট আই এম চিয়'ৰ ডেট পিপুল আৰ পাৰ্চুইং লিগেল অপশ্যন। ষ্টেট গভৰ্ণমেণ্টৰতো ডিৰেক্ট একো ভিউ নাথাকে মিলৰ ওপৰত, কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মিল এইটো আমাৰ এটা ৱেলফেয়াৰ মেজাৰ এটা তেওঁলোকৰ কাৰণে। চক, সেই বিষয়ত মই যাব খোজা নাই আৰু এই বিষয়ে উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই আপোনালোকৰ লগত ডিটেইল প্ৰেছ কনফাৰেন্স কৰি আছে, কৰি থাকে। যিটো এৰিয়া মোৰ এক্তিয়াৰত নপৰে তাৰ ওপৰত মই ক'ব খোজা নাই। যিধৰণে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই ইতিমধ্যে আপোনালোকক কৈছেই, গতিকে তেওঁ কোৱাখিনি মই আজি এড কৰা নাই। তেওঁ যিখিনি কৈছেতো কৈছেই। আজিৰ দিনটোৰ বিশেষ খবৰটো হ'ল যে তেওঁলোকৰ সন্তানসকলে যাতে শিক্ষা গ্ৰহণত কোনো অসুবিধা হ'ব নালাগে, তাৰ কাৰণে আমি এক খুব ডাঙৰ বুলি মই কৈছোঁ, কাৰণ আমাৰ জেনেৰেল কলেজত পঢ়া ষ্টুডেণ্টক আমি ইমান স্কলাৰশ্বিপ নিদিওঁ, কিন্তু তেওঁলোকৰ বিশেষ পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি অন্ততঃ বছৰটো ভালে ভালে পাৰ হৈ যাব পৰাকৈ আমি স্কলাৰশ্বিপখিনি আজি এনাউন্স কৰিছোঁ। ইয়াৰ আগতেও আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই তেওঁৰ নিজৰ আঁচনিৰ শহীদ আঁচনিৰ পৰা এইচ পি চিৰ বহুকেইজন কৰ্মচাৰীৰ সন্তানক শিক্ষা লোৱাত সহায় কৰি আছিলে। প্ৰায় 25 লাখ টকা এতিয়ালৈকে 3 বছৰত পীযুষ হাজৰিকা ডাঙৰীয়াই ব্যক্তিগত প্ৰচেষ্টাত দিছিলে, কিন্তু আজি চৰকাৰে গোটেই আঁচনিটো আমি এটা ডাঙৰ ৰূপ দি এই আঁচনিটো আমি ৰাইজৰ আগত আজি মুকলি কৰি দিছোঁ। দিছ ইজ এ ওৱান টাইম জেষ্টাৰ আৰু দেখা যাওক আগলৈকে কি হয়, কাৰণ মানুহেতো ৰিএমপ্লয়মেণ্টো লয়, বেলেগত কামো কৰিব, গতিকে উইল ৰিভিউ দ্য ষ্টেটাছ আফটাৰ 1 ইয়াৰ। তেনেকুৱা ধৰণৰ খা খবৰ ডাইৰেক্টলিতো হাতত নাই আৰু তাৰ কাৰণে বেংক তেওঁলোকৰ ব্যৱস্থা আছে, কিন্তু কোনোবাই যদি শিক্ষাৰ ক্ষেত্ৰত আমাক আবেদন কৰে তেওঁলোকে আবেদন কৰিব পাৰে। হ'ব, বেলেগ কি আছে, আজি এই 3টাতে যাওক আৰু, আজি ভৱেনে আজি বিচৰা নাই বেলেগ আৰু।
রাস্তা ঘুরা মানে আরে পাবলিক রাস্তার মাজত নগৈ বা তোমার মতে ফটোটো নহয় কারণে তুমি দুঃখ পাই যায় কম মানুষ হলে তুমি ইয়াত ভাল পালাহেতেন। পলিটিশিয়ান রাইজর মাজতেই থাকিব, সাংবাদিক থাকিব জনতা ভবন, রাইজে এনে ভোট দিব, রাইজর মাজত না থাকিলে রাইজে এনে ভোট দিব। ভবেনক লগ পালে দিগদার আছে দেই, তুমি এনেকুৱা যদি বুদ্ধি দিয়া ভবেনক কোনে পঠাই কব নোৱাৰো, ইমান ডেঞ্জাৰ ডেঞ্জাৰ বুদ্ধি ৰাতিপুৱাই দি দিয়া তুমি। প্ৰধানমন্ত্ৰী ভ্ৰমণ আছিল কত? প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অসমত আহিব বুলি কিবা ভ্ৰমণসূচী ওলাইছিলে নেকি? এইটো আপোনালোকৰহে বাতৰি আছিলে, তেওঁতো আমাক কেতিয়াও জনোৱা নাই তেওঁ আহিব বুলি। আমি ইনভাইট কৰিছিলোঁ, কিন্তু তেওঁ কোনো ষ্টেজতে ৰাজ্য চৰকাৰক কেতিয়াও জনোৱা নাই যে তেখেতে অহাকালি আহিব বা তেওঁ অহাৰ কথা আছে। কিন্তু 2 ফেব্ৰুৱাৰীত মহামান্য ৰাষ্ট্ৰপতি ডাঙৰীয়া সাহিত্য সভাত অধিৱেশনত অহাৰ এটা প্ৰাৰম্ভিক ইংগিত দিছে। কিন্তু প্ৰধানমন্ত্ৰী আহিব ফেব্ৰুৱাৰী মাৰ্চত, আমি পলিটিকেল কাৰ্যসূচী থাকিব, তাতে তেওঁ আহিব। ছাত্ৰীয়ে স্কুলত পঢ়ি আছে তেওঁলোকক আমি 10,000 টকা আগবঢ়াবলৈ সিদ্ধান্ত লৈছোঁ। ধৰি লোৱা হওক এটা ফেমিলিৰ ডাঙৰ ল'ৰাজনে মেডিকেল পঢ়ি আছে, সৰুজনে গ্ৰেজুৱেট পঢ়ি আছে আৰু মাজৰজনে পষ্ট গ্ৰেজুৱেট পঢ়ি আছে, তেতিয়া এই বৃত্তি 3 জনেই পাব, অৰ্থাৎ ঘৰখনলৈ 1,75,000 টকা পাব। আৰু ঠিক সেইধৰণে যদি কোনোবা পিতৃ মাতৃৰ সন্তান 3টা গ্ৰেজুৱেশ্যন পঢ়ি আছে, হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে, ক্লাছ 10 পঢ়ি আছে, তেতিয়ালে তেওঁলোকে 85,000 টকা লাভ কৰিব। অৰ্থাৎ এইটো পৰিয়াল প্ৰতি দিয়া নহয়, প্ৰত্যেকজন ছাত্ৰৰ বিপৰীতে এই এককালীন বিশেষ শুভেচ্ছামূলক বৃত্তি অসম চৰকাৰে আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিত্ত বিভাগত থকা আছুতীয়া পুঁজিৰে এই ধন মোকলাই দিয়া হ'ব। প্ৰায় 5 কোটি টকা ৰাজ্য চৰকাৰৰ খৰচ আহিব বুলি আমি এটা প্ৰাৰম্ভিক হিচাপ কৰিছোঁ, কিন্তু এই বিষয়ে স্পষ্ট ধাৰণা এটা আবেদন পোৱাৰ পিছতহে আমি বুজি পাম। ফাইনেন্স ডিপাৰ্টমেণ্টৰ যিটো ৱেব পৰ্টেল আছে, সেই ৱেব পৰ্টেলত 14 তাৰিখৰ পৰা 14 জানুৱাৰীৰ পৰা আবেদনৰ প্ৰপত্ৰ মুকলি কৰা হ'ব। 14 জানুৱাৰীৰ পৰা 20 জানুৱাৰীৰ ভিতৰত তেওঁলোকে আবেদন কৰিব। 20 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত জিলা উপায়ুক্তসকলে সৰজমিন তদন্ত কৰিব আৰু ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত তেওঁলোকৰ নিজ নিজ একাউণ্টত এই ধন প্ৰেৰণ কৰা হ'ব। অৰ্থাৎ মই আকৌ এবাৰ ৰিপিট কৰিছোঁ, 14 জানুৱাৰী, এইকেইদিন একো নাথাকে কাৰণ আমি পৰ্টেলটো বনাব লাগিব, 14 জানুৱাৰীত পৰ্টেল মুকলি হ'ব। ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰ্টেলত তেওঁলোকে চালেই লিংক পাই যাব, HPC এমপ্লয়ীজ স্কলাৰশ্বিপ স্কিম বুলি। সেই লিংকত গ'লে তেওঁলোকে আবেদন কৰিব, আবেদনৰ সময় 1 সপ্তাহ থাকিব, আবেদনৰ বাবে কোনো নথি পত্ৰ জমা দিব নালাগে, মাত্ৰ তেওঁলোকে নিজৰ পঢ়ি থকা কলেজ আৰু দেউতাক বা মাকৰ তেওঁলোকে বিৱৰণ দিব। 20 তাৰিখে এই পৰ্টেলত আবেদনৰ সময়সীমা শেষ হ'ব, 21ৰ পৰা 30 জানুৱাৰীলৈকে আমাৰ 2খন জিলাৰ উপায়ুক্তই এই আবেদনসমূহ সৰজমিন তদন্ত কৰিব আৰু ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত আমি তেখেতসকলৰ একাউণ্টলৈকে এই পুঁজি বিত্ত বিভাগে DBT ডিৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ জৰিয়তে তেওঁলোকৰ বেংক একাউণ্টলৈকে ট্ৰান্সফাৰ কৰিব। HPCৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলে এই আঁচনিত নাহে,
মাত্ৰ সৌসিদিনাখনলৈকে কাম কৰি থকা 700 কৰ্মচাৰীহে এই আঁচনিৰ অধীনত বিবেচনা কৰিব পৰা যাব। এইটো হ'ল আজি মই আমাৰ চৰকাৰৰ হৈ ঘোষণা কৰা প্ৰথম এটা আঁচনি। পোষ্ট গ্ৰেজুৱেট ৰিচাৰ্চ স্কলাৰসকলেও 75,000 টকা পাব। ইয়াৰ পিছত আজি আমি আৰু এখন এটা আঁচনি আজি আমি নটিফাই কৰিছোঁ, কিন্তু আঁচনিটো মই 6-7 মাহ আগতেই ঘোষণা কৰিছিলোঁ, কিন্তু নটিফিকেশ্যন ওলোৱা নাছিল কাৰণ চৰকাৰী প্ৰচেষ্টাসমূহ ওলোৱা বাকী আছিলে। কিন্তু আজি আমি এই আঁচনিখনৰ প্ৰতিলিপি যিটো অধিসূচনা জাৰি কৰা হৈছে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানে, তাৰ এটা প্ৰতিলিপি আপোনালোকক দিম। আৰু 1 জানুৱাৰীৰ পৰা এই আঁচনিখন কাৰ্যকৰী কৰা হৈছে। এই আঁচনিৰ অধীনত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ লগত যিসকলে চাকৰি কৰি আছে, এক্টিভ কণ্ট্ৰেক্টত চাকৰি কৰি আছে, তেওঁলোকক আমি 5,00,000 টকাৰ বছৰি স্বাস্থ্য সেৱা আগবঢ়াবলৈ, স্বাস্থ্য সেৱাৰ বিনিময়ত 5,00,000 টকালৈকে তেওঁলোকক আমি ৰিইম্বাৰ্চ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। অৰ্থাৎ চৰকাৰী কৰ্মচাৰীসকলে যেনেকৈ ট্ৰিটমেণ্ট কৰিলে ৰিইম্বাৰ্চমেণ্ট পায়, ঠিক সেইধৰণে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানত কাম কৰা প্ৰায় 50,000 কৰ্মচাৰীয়ে 1 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ তেওঁলোকে চিকিৎসাৰ বাবে খৰচ কৰা খৰচৰ বিনিময়ত বছৰি উৰ্ধতম 5,00,000 টকা তেওঁলোকক আমি উভতাই দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এই আঁচনিৰ সুফল কেৱল মাত্ৰ কৰ্মচাৰীজনে নাপায়, কৰ্মচাৰীজনৰ সন্তান আৰু তেওঁলোকৰ পিতৃ মাতৃয়েও এই আঁচনিখনৰ সুবিধা লাভ কৰিব পাৰিব। 5,00,000 টকাৰ মেডিকেল কাভাৰেজ ৰিইম্বাৰ্চমেণ্ট বেচিছত, তাৰমানে প্ৰথমতে ট্ৰিটমেণ্ট ল'ব, যেনেকৈ চৰকাৰী কৰ্মচাৰীয়ে খৰচ পাতি জমা দিয়ে, তেনেকৈ জমা দিলে বছৰি 5,00,000 টকালৈকে ফেমিলি ফ্লোটাৰ বেচিছত তেওঁলোকৰ ট্ৰিটমেণ্টৰ খৰচটো NHMয়ে তেওঁলোকক উভতাই দিব। বিশেষ বেমাৰ হ'লে য'ত চিকিৎসাৰ বাবে আগতীয়া ধন প্ৰয়োজন হয়, আগতীয়া ধনৰো দিয়াৰ ব্যৱস্থা থাকিব। ক'ৰবাত যদি কিবা বিশেষ বেমাৰ হয় য'ত এডভান্স দিব লাগে, সেই এডভান্স দিয়াৰো ব্যৱস্থা থাকিব। চৰকাৰী এম্পেনেল হস্পিটেল, PMJ এম্পেনেল হস্পিটেল, অটল অমৃত এম্পেনেল হস্পিটেল, এই গোটেইবিলাক এম্পেনেল হস্পিটেলত তেখেতসকলে এই সুবিধা ল'ব পাৰিব। আৰু এই সুবিধা মই আগতে কৈ অহাৰ দৰে তেওঁলোকৰ সন্তান আৰু তেওঁলোকৰ ওপৰত ডিপেণ্ডেণ্ট পিতৃ মাতৃয়েও এই সহায় ল'ব পাৰিব। এই আঁচনিখন ইতিমধ্যে আমি আজি কাৰ্যকৰী হোৱাকৈ আজিৰ ডেটত আমি ইছ্যু কৰিছোঁ, কিন্তু 1 জানুৱাৰীৰ পৰা এই আঁচনিখনৰ বেনিফিট ল'ব পাৰিব। তাৰমানে 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে যদি কোনোবা হস্পিটেলাইজ হৈছে, তেওঁলোকেও এই আঁচনিখনৰ বেনিফিট ল'ব পাৰিব। ইয়াৰ লগতে মই আৰু এটা সুখবৰ দিব খুজিছোঁ যে আজি যেনেকৈ এই 5,00,000 টকাৰ স্বাস্থ্য বা হেলথ ৰিইম্বাৰ্চমেণ্ট আঁচনিখন NHMৰ কৰ্মচাৰীসকলক ইনক্লুড কৰি লৈছে বা অন্তৰ্ভুক্তি কৰি লৈছে, যাৰ জৰিয়তে NHMৰ 50,000 চাকৰিয়াল উপকৃত হ'ব। অহা কিছুদিনৰ ভিতৰত ৰাজ্যখনত কাম কৰি থকা প্ৰায় 50,000 টেট শিক্ষকলৈকেও, কণ্ট্ৰেক্টত SSAৰ লগত কাম কৰি থকা টেট শিক্ষকলৈকেও আমি এই সুবিধা আগবঢ়াম। অৰ্থাৎ সৰ্বশিক্ষা অভিযানৰ তলত কাম কৰি থকা টেট শিক্ষকসকল, ইনক্লুডিং ষ্টেট পুল টিচাৰ যিসকলে কাম কৰি আছে,
তেখেতসকললৈকেও এই আঁচনিৰ সুবিধা আমি আগবঢ়াম, কিন্তু তাৰ বাবে এমাহ বা দুমাহ অপেক্ষা কৰিব লাগিব, কাৰণ তেওঁলোকৰ নিৰ্দিষ্ট বাজেটত আমি ধনৰ ব্যৱস্থা কৰিব লাগিব। কিন্তু NHMৰ কৰ্মীসকলক আজি আমি যি সুবিধা আগবঢ়াইছোঁ, ইন নেক্সট 1 or 2 months আমি সৰ্বশিক্ষা অভিযানৰ তলত কাম কৰি থকা কৰ্মচাৰীসকললৈকেও এই সুবিধা আগবঢ়াম। ইয়াৰ লগে লগে অসম চৰকাৰৰ অধীনত হাইস্কুলত যিবিলাক অতিৰিক্ত শিক্ষক, যিসকল যিবিলাক টুৱেল আনপাৰ্লিয়ামেণ্টেৰী ৱৰ্ড, যিসকল এডিশ্যনেল টিচাৰ বা কণ্ট্ৰেকচুৱেল টিচাৰে কাম কৰি আছে, তেওঁলোকৰ বাবেও এই 5 লাখ টকাৰ মেডিকেল ৰিইম্বাৰ্চমেণ্ট আঁচনিখন আমি এক্সপাণ্ড কৰিম বা আমি তেওঁলোককো এই আঁচনিখনৰ অধীনত সামৰি ল'ম। অৰ্থাৎ দিছ স্কিম উইল নাও কভাৰ এটলিষ্ট 1 lakh ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ৱৰ্কিং আণ্ডাৰ কণ্ট্ৰেক্ট। কৰ্মচাৰীসকলে তেওঁলোকৰ আৱাস গৃহসমূহৰ পৰা যাব নালাগে বুলি আপোনালোকৰ আগত ইতিমধ্যে সদৰি কৰিছে। আপোনালোকে এইটো কথাও মই ভাবোঁ যে নিশ্চয় জানে যে হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ 2টা ইউনিটতে, বিশেষকৈ আৱাসগৃহসমূহত, ৰাজ্য চৰকাৰে বহুদিনৰ পৰা বিজুলীৰ যোগান ধৰি আহিছে, আৰু সেই বিজুলীৰ বাবদ এতিয়ালৈকে আমি কোনো মাচুল আদায় কৰা নাই, আৰু সেইধৰণেও বহু কোটি টকা ইতিমধ্যে অনাদায় হৈ আছে। কিন্তু কৰ্মচাৰীসকলৰ বাসগৃহত ক্ষতি হ'ব পাৰে বুলি আমি কোনো ধৰণৰ বিল সংগ্ৰহৰ বাবে তেওঁলোকক তাগিদাও দিয়া নাই আৰু ডিছকানেকশ্যনো আমি কৰা নাই। অৰ্থাৎ অসম চৰকাৰৰ পৰা 2টা স্পষ্ট সহায় কৰ্মচাৰীসকলে আজিৰ দিনত পাই আছে, সেইটো হৈছে বাসগৃহ আৰু বাসগৃহৰ বিদ্যুৎ। যি নহওক, আমি আজি এটা বিশেষ দিশৰ প্ৰতি লক্ষ্য ৰাখি এখন সৰু আঁচনি তেওঁলোকৰ, বিশেষকৈ HPCত কাম কৰি থকা ব্যক্তিসকলৰ সন্তানসকলৰ বাবে, বিশেষকৈ শিক্ষা গ্ৰহণ কৰি থকা সন্তানসকলৰ বাবে আমি আগবঢ়াব খুজিছোঁ। আমি সকলোৱে জানো যে হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ 2টা ইউনিট মিলি প্ৰায় 700 কৰ্মচাৰীয়ে কাম কৰিছিলে, আৰু কাম কৰি থকা সময়ত তেওঁলোকৰ ল'ৰা ছোৱালী বিভিন্ন সময়ত মেডিকেল কলেজ, ইঞ্জিনিয়াৰিং কলেজ, ইউনিভাৰ্চিটি আদি বিভিন্ন স্থানত পঢ়িব গৈছিলে, হোষ্টেলত আছিলে। কিন্তু বৰ্তমান তেওঁলোকৰ চাকৰিৰ ক্ষেত্ৰত দেখা দিয়া অনিশ্চয়তাৰ বাবে শিক্ষাৰ্থীসকলৰ জীৱনতো কিছু অনিশ্চয়তা নামি আহিছে। ইয়াৰ ওপৰত দৃষ্টি নিক্ষেপ কৰি ৰাজ্য চৰকাৰে এখন সৰু আঁচনি আমি তেওঁলোকৰ কাৰণে আগবঢ়াইছোঁ, যিখন আঁচনিৰ জৰিয়তে HPCৰ যিসকল কৰ্মচাৰী সন্তানে মেডিকেল, ইঞ্জিনিয়াৰিং বা আদাৰ চিমিলাৰ প্ৰফেচনেল কোৰ্চ বা সেই ধৰণৰ কোৰ্চত অসমৰ বাহিৰত আৰু ভিতৰত পঢ়ি আছে, তেওঁলোকক আমি এককালীনভাৱে 1 লাখ টকা দিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ কোনোবাই HPCত কাম কৰা কৰ্মচাৰী সন্তানে আজিৰ দিনত মেডিকেল, ইঞ্জিনিয়াৰিং বা চিমিলাৰ কোৰ্চ যদি পঢ়ি আছে, অসমতে হওক বা অসমৰ ভিতৰতে হওক, তেখেতসকলক আমি 1 লাখ টকাৰ এটা এককালীন শুভেচ্ছামূলক বৃত্তি এটা আমি আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।